নমস্কাৰ বন্ধুসকল, আজি আমি আনবক্সিং কৰিম MI 2000 MI পাৱাৰ বেংক, এইটো পেকেটটো। আজি কমচে কম এটাটো দুটাৰ ভিতৰত পাইছোঁ মই, এইটো মানে 17 তাৰিখে দিছিলোঁ অৰ্ডাৰটো। গতিকে পাৱাৰ বেংক এইটো কেনেকুৱা হয় মই চাম বাৰু। আজি MI 200 MIS পাৱাৰ বেংক, এইটো চাওক আমাৰ কেনেকুৱা আছে। গতিকে আজি মই আনবক্সিংটো আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই যাব। ইয়াৰ পুৰা যিটো লগ আছে পুৰা পেকিং হৈ আছে, গতিকে আপোনালোকে চাব ঠিক আছে। এইটো পুৰা ইয়াৰ লগত পেকিং হৈ আছে, ইয়াত একো নাই ফালি, ইয়াতে ৰিচিপ্টো নাহিছে। এইটো হৈছে MI 2000 MIS পলিমাৰ পাৱাৰ বেংক 2IY চাইডত হৈছে পাৱাৰ বেংকটো, এইটো ঠিক আছে। ইয়াতে আছে আপোনাৰ চাৰ্জিং, এইটো চিকিউৰিটি কোড, যদি এইটো যদি কোনো ধৰণৰ যদি MI যদি এইটো দিয়া নাই, যদি ফেক হয় বা ফ্ৰড হয়, ইয়াত মই স্কেচ কৰি চাই ল'ব পাৰোঁ এইটো MI ৱেবছাইটত গৈ। ঠিক আছে, ইয়াতে আছে www.mi.com ভেৰিফাই বুলি আছে, /verify, ইয়াত গৈ আমি এই কোডটো যে অৰিজিনেল হয় না নহয় সেই বস্তুটো আমি ইয়াৰ পৰা চাই ল'ব পাৰোঁ। ঠিক আছে, তো ইমানখিনিয়ে। গতিকে মই ইয়াতে দেখুৱাবলৈ গৈ আছোঁ, এইটো হৈছে 20,000 MIS MI পাৱাৰ বেংক 2I প্ৰডাক্ট পাৱাৰ বেংক। ঠিক আছে, এসোপা দিয়া আছে কি কি ইয়াতে আছে, পাৱাৰ বেংক 1 USB কেবল 1 আৰু ইউজাৰ মেনুৱেল এটা দিয়া আছে। ঠিক আছে, এইখিনি দিয়া আছে আৰু ইয়াতে কেইটামান ফিচাৰ দিয়া আছে, মই ফিচাৰটো দেখুৱাইছোঁ। তাৰপিছত আছে 3.6 ampere ফাষ্ট চাৰ্জিং হ'ব এইটো, তাৰপিছত হ'ব 2-way কুইক চাৰ্জিং, ইণ্টেলিজেণ্ট পাৱাৰ আউটপুট আৰু লিথিয়াম পৰিমাণ বেটাৰী ইয়াতে দিয়া আছে। ঠিক আছে, এইটো চাই লওক। ঠিক আছে, গতিকে অপেন কৰোঁ কি আছে ইয়াতে। এইটো কোনোবা খোলাই আছে নেকি, এইটো আঠাটো অলপ খোলা যোৱা, কোনোবা খুলিছিল নেকি চাই লওঁ। ঠিক আছে, কিনো আছে চাই ল'ব পাৰে। ঠিক আছে, এইটো কেনেকুৱাকৈ চিষ্টেমটো মানে ইয়াতে কেনেকুৱাকৈ স্কেচ কৰিব লাগে সেই বিষয়েও ইয়াতে দিয়া আছে, চাই ল'ব পাৰে। ঠিক আছে, চাই ল'ব পাৰিছো। এইটো হৈছে পাৱাৰ বেংক
হবে আর কেবল এটা দিছে কেবল এটা আর দিকে ধুনীয়াকৈ এম আই বুলি লিখা আছে, চব এম আই বুলি ইয়াতে লিখা আছে, ধুনীয়া। আৰু ইয়াত গোটেইখিনি আছে, কিমান আউটপুট হ'ব কিমান ইনপুট হ'ব ইয়াতে ধুনীয়াকৈ লিখা থাকিব, বেক চাইডে আপোনালোকে চাই ল'ব পাৰে। ঠিক আছে, তো আজি যিটো আনবক্সিং কৰিলোঁ এম আই 20,000 যিটো বেটাৰী, এইটো পাৱাৰ বেংকটো কেনেকুৱা পাওঁ বা কেনেকুৱা বেকআপ হয় এই বিষয়ে মই কিছুদিন ইউজ কৰাৰ পিছত আকৌ এটা মই ভিডিঅ' আপলোড কৰিম, এই বেংকটোত কেনেকুৱাকৈ বা কি কি ধৰণেৰে এইটো বেকআপ দি আছে, গতিকে সেইটো বিষয় লৈ মই আকৌ এটা ভিডিঅ' বনাম। গতিকে যদি চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেলেগ এটা যাব, সবচে প্ৰথম মোৰ ভিডিঅ' পাবলৈ। আৰু মোৰ যিটো চেনেল আছে কম্পিউটাৰ ডিটিচি, সেই চেনেলত আমি বিভিন্ন ধৰণৰ অনলাইন এপ্লিকেশ্যনৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কম্পিউটাৰ এডুকেশ্যনৰ বেচিক যিখিনি আছে সেইখিনি জ্ঞান দিবলৈ মই কিমান দূৰ পাৰিছোঁ সেই বিষয়ে মই আপোনালোকে মতামত বিচাৰিছোঁ। গতিকে আপোনালোকে যদি ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব, আৰু এনেধৰণে মই ভিডিঅ'বিলাক দি থাকিম বিভিন্ন ধৰণৰ জব ৰিলেটেড বা কম্পিউটাৰ বিভিন্ন ধৰণৰ বেচিক যিবিলাক এডুকেশ্যন হয় সেইবিলাকৰ বিষয়ে মই কম্পিউটাৰ আপলোড কৰোঁ। গতিকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে, ধন্যবাদ, জয় অসম।